নমস্কাৰ মই আৰামনি আখলৰ যোগেদি আজি এটা এগ হোৱাইট কাৰী ৰেচিপি বনাব ওলাইছোঁ এতিয়া মই গেছৰ ওপৰত পেনটো ৰাখিলোঁ তাৰপিছত গৰম হোৱাৰ লগে লগে তাত মই প্ৰথমতে বাটাৰ ইউজ কৰিম মাখনটো জ্বলি নজ্বলিবৰ কাৰণে তাত মই ৰিফাইন তেল ইউজ কৰিম ইয়াত মই 3 চামুচমান ৰিফাইন অইল ইউজ কৰিছোঁ আৰু এতিয়া এইখিনি গৰম হোৱাৰ পিছত মই ইয়াত পিঁয়াজখিনি দি দিছোঁ পিঁয়াজ কমেও ইয়াত 2টামান মই পিচি লৈছোঁ এইখিনি মই এতিয়া পিঁয়াজখিনি লৰাই আছোঁ আৰু পিঁয়াজখিনি পিঁয়াজটো গুণটো যোৱাৰ পিছতহে আপুনি চব বস্তু ব্যৱহাৰ কৰিবলৈ পাৰিব পিঁয়াজত এটা বহুত বেয়া মানে গুণ আছে নহয় সেই গুণটো যাবলৈ হ'লে আপুনি অলপমান ৰঙচুৱাকৈ ভাজিব লাগিব তেতিয়াহে আপোনাৰ মানে জোলখন ভাল হ'ব সেইকাৰণে এইখিনি অলপমান পিঁয়াজৰ যিটো ৰস সেইটো আপোনাৰ শুকাব লাগিব তাত তেলটো আহিব লাগিব এতিয়া এই পিঁয়াজখিনি হৈ গ'ল ইয়াত মই এতিয়া গাখীৰ দিবলৈ ওলাইছোঁ এয়া অলপ গাখীৰ দিছোঁ গ্ৰেভিৰ কাৰণে আৰু তাৰপিছত আপুনি গেছটো বঢ়াই দিব তাৰপিছত অকণমান লৰাই থাকিব আৰু ইয়াত মই এতিয়া সোৱাদ অনুসৰি নিমখ দিবলৈ ওলাইছোঁ আৰু তাৰপিছত অলপমান জালুকৰ গুড়ি অলপ লৰাই থাকিব এইখিনি আৰু উতলা নিচিনা হ'লেই তাত আপুনি কণীকেইটা কাটি কাটি দি দিব এতিয়া এই কাৰীখিনি হৈ গ'ল ইয়াত মই এতিয়া কণীখিনি দিবলৈ ওলাইছোঁ ইয়াত মই এতিয়া কণীখিনি কাটি কাটি সৰু সৰুকৈ আপুনি পিচ কৰি দিব আৰু এই কণীৰ গ্ৰেভিটো ইমানেই ধুনীয়া খাবলৈ আলহী আহিলেও আপুনি সোনকালে বনাই দিব পাৰিব মই সেইদিনা আলহী আহিছিলে ঘৰত বৰ ধুনীয়া হ'ল খাবলৈ সেইকাৰণে মোক সকলোৱে ক'লে এই ৰেচিপিটো বনাই আপুনি তাত দেখাবলৈ এতিয়া মই এইটো দি দিছোঁ আৰু তাৰপিছত আপুনি অকণমান ইয়াত চেনি দিব টেষ্টটো ভাল হ'বৰ কাৰণে আৰু অলপমান লৰাই থাকিব লাহে লাহে আৰু যেনেকৈ অকণমান শুকান নিচিনা হ'ব তেতিয়া এইখিনি নমাই থৈ দিব প্ৰায় কণীটো দিয়াৰ পিছত আপোনাৰ 5 মিনিটমান উতলিবলৈ লাগিব তাৰপিছত থৈ দিব এতিয়া মোৰ এই গ্ৰেভিখিনি হৈ গ'ল আৰু মই এতিয়া গেছটো বন্ধ কৰি দিম আৰু এইখিনি এতিয়া মই এই বাতিটোত ছাৰ্ভ কৰিম আৰু মই এই ৰেচিপিটো সজাবলৈ এয়া পুদিনা পাতেৰে সজাই দিছোঁ আৰু এই ৰেচিপিখিনি হৈ গ'ল আৰু এইটো ৰেচিপি চাবলৈ সঞ্জীৱ কাপুৰ খাজানাত পাব লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব